হয় কাইলৈ ষষ্ঠী আৰু বেদিত প্ৰতিষ্ঠা হ'ব দেৱী দুৰ্গা আৰু ইয়াকে লৈ ৰাজ্যজুৰি ব্যাপক উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে শোণিতপুৰ জিলাৰ বৰচলা সমষ্টিৰ ঠেলামৰা বাপুচী ভৱনৰ যি বাৰুৱাৰী দুৰ্গা পূজা সমিতিয়ে এইবেলি হীৰক জয়ন্তী উদযাপন কৰিছে আৰু এই উপলক্ষে পাঁচদিনীয়া মেলা আৰু বৰ্ণিল সাংস্কৃতিক কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰিছে অহাকালি ষষ্ঠী আৰু ঠেলামৰা যি বাপুজী ভৱন বাৰুৱাৰী দুৰ্গা পূজা সমিতিয়ে হীৰক জয়ন্তী উদযাপনক লৈ ব্যাপক উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে আৰু মই পোনে পোনে ইয়াৰ দৃশ্যাংশ দেখুৱাম যিহেতু ঠেলামৰাৰ বাৰুৱাৰী যি দুৰ্গা পূজা সমিতিয়ে এইবেলি হীৰক জয়ন্তী বৰ্ষ উদযাপন কৰিছে আৰু এই উপলক্ষে তেওঁলোকে পাঁচদিনীয়া মেলা আৰু বৰ্ণিল সাংস্কৃতিক কাৰ্যসূচী ৰূপায়ণ কৰিছে উদ্যোক্তাসকল আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম কি ক'ব আমি খুব আনন্দিত যে আমাৰ এই পূজাখনে এইবাৰ হীৰক জয়ন্তী উদযাপন কৰাৰ কাৰণে সকলো ধৰণৰ প্ৰস্তুতি লোৱা হৈছে আৰু আমাৰ এই বৃহত্তৰ অঞ্চলৰ সকলো জাতি জনগোষ্ঠী সকলো শ্ৰেণীৰ ৰাইজৰ আমাৰ স্বাভিমানস্বৰূপ ঠেলামাৰ বা পুজি ভৱন সমন্বয়ৰ ক্ষেত্ৰ আৰু স্বাধীনতা আন্দোলনৰ ইতিহাসৰ লগত সংকুক্ত হৈ থকা এই বাপুজীৱন আমাৰ সকলোৱে আদৰৰ আৰু এই পূজাখন বহু বছৰ প্ৰাচীন পূজা বুলি ক'লেও ভুল নহ'ব কাৰণ বাপুজীৱনলৈ ঊনৈছশ চৌৱন্ন চনত এই পূজাখন আহিছে তাৰ আগে আমাৰ দাঁতি কাষৰে খেলামৰা গাঁও পঞ্চায়তৰস্থলী যি গাঁও পঞ্চায়তৰ এলেকা বা কাৰ্যালয় আছে সেই চৌহদতেই আকৌ তাহানিতেই এই পূজা আৰম্ভ হৈছিল গতিকে আৰু তাৰপিছত ইয়াক ইয়ালৈ স্থানান্তৰ কৰা হৈছে বাপুজীৱনলৈ অনা হ'ল আৰু বাপুজীৱলৈ আনি প্ৰতি বছৰেই অতি উলহ মালয় আগ্ৰহেৰে এই পূজা দেৱীৰ পূজা আমি অনুষ্ঠিত কৰি আহিছোঁ কেইবাটাও পুৰুষ অতিক্ৰমী এতিয়া আমি চলাই আছোঁ আৰু এইবাৰ হীৰক জয়ন্তী আৰু সকলো ৰাইজে সকলোৱে সন্মিলিতভাৱে বৰ উৎসাহেৰে আগবাঢ়ি আহিছে আৰু বিভিন্ন বাচক বুনিয়া আমি সাংস্কৃতিক কাৰ্যসূচীও ৰাখিছোঁ আৰু যাতে কোনো ক্ৰুটি নহয় পূজাৰ সকলো বৈদিক যি নীতি নিয়ম সেই নীতি নিয়মৰ লগতে আমাৰ যি আনন্দ ফূৰ্তি সকলো ৰাইজে অতি আনন্দৰে ইয়াত বিভিন্ন সাংস্কৃতিক অনুষ্ঠানো অনুষ্ঠিত হ'ব আৰু বিভিন্ন ধৰণৰ নাম প্ৰসংগ আদি কৰি আমি এলানি কাৰ্যসূচী লৈছোঁ আৰু সকলোৱে আমাৰ এলাক সহযোগিতা আগবঢ়াইছে সঁহাৰি আগবঢ়াইছে প্ৰশাসনো এই ক্ষেত্ৰত এলাৰ্ট আৰু এই ক্ষেত্ৰত আমাৰ লগত সঘন আলাপ আলোচনা চলি আছে গতিকে আমি আপোনালোকৰ জৰিয়তে সমগ্ৰ ৰাইজলৈ ঠেলামৰাবাসীৰ লগতে এই বিশ্ব বৃহত্তৰ অঞ্চলৰ সকলো শ্ৰেণীৰ ৰাইজলৈ আমি সানুনোৱে আমি আবেদন জনাম যাতে আমাৰ এইবাৰ হীৰক জয়ন্তী উৎসৱৰ যি পূজা এই পূজা যাতে আমি সুকলমে সকলোৰে সহযোগিতাৰ সহায়ত যাতে পাৰ কৰিব পাৰোঁ তাৰ কাৰণে আমাৰ আবেদন থাকিল নিশ্চয়কৈ কাৰ্যসূচী কেতিয়াৰ পৰা আৰম্ভ কাৰ্যসূচী যোৱাকালি অহাকালিৰ পৰা আৰম্ভ হ'ব অহাকালি ন বজাত আমাৰ জলযাত্ৰা আছে কালিৰ পৰা আমাৰ শুভাৰম্ভ হ'ব পূজাৰ হয় মেলা পাঁচদিনীয়া মেলা আমাৰ ইয়াতে হ'ব আৰু এক শক্তিশালী সমিতি আমাৰ গঠন কৰা হৈছে এই পৰিচালনাৰ বাবে আৰু আৰু এটা ডাঙৰ কথা হ'ল যে বিয়াল্লিছৰ শ্বহীদৰ যিসকল শ্বহীদ হৈছিলে আমাৰ এই বাপুজী ভৱন প্ৰাংগণৰ পৰা গৈয়ে তেওঁলোক ঢেকীয়াজুলিত শ্বহীদ হৈছিলে আৰু তেনে এখন এই বাপুজী ভৱন প্ৰাংগণত আমাৰ এইবাৰ হীৰক জয়ন্তী বৰ্ষ পঁয়সত্তৰ বছৰীয়া আমাৰ পূজা আমি ইয়াতে অনুষ্ঠিত কৰিবলৈ গৈ আছোঁ নিশ্চয়কৈ প্ৰশাসনো কিছু নীতি নিয়ম ইতিমধ্যে জাৰি কৰিছে দুৰ্গা পূজাক লৈ এছ অ' পি আৰু এই সন্দৰ্ভত যিহেতু ঠেলামাৰ অতি পুৰণি দুৰ্গা পূজা ঠেলামৰা বাবুজীৱন বাৰুৱাৰী দুৰ্গা পূজা সমিতিয়ে হীৰক জয়ন্তী পালন কৰিব নীতি নিৰ্দেশনা কেনেধৰণে পালন কৰিব আমি চৰকাৰী যি নীতি নিৰ্দেশনা ইতিমধ্যে আমালৈ আহিছে আমি থানাৰ সৈতেও সঘনাই আমি যোগাযোগ ৰক্ষা কৰি আছোঁ এছ ডি চি মহোদয় বাইদেও আমাক নীতি নিৰ্দেশনা কিছু জাৰি কৰিছে চৰকাৰীভাৱে সেই যিখিনি নীতি নিৰ্দেশনা দিছে সম্পূৰ্ণ নীতি নিৰ্দেশনাখিনি মানি সম্পূৰ্ণ শৃংখলাবদ্ধভাৱে আমি পূজাখন পৰিচালনা কৰিবৰ কাৰণে আমি বদ্ধপৰিকৰ কি ক'ব চাওক আমি আপোনালোকৰ মাধ্যমৰ জৰিয়তে আমাৰ হিৰক জয়ন্তী বৰ্ষৰ ঠেলামৰা বাৰাই চি চি দুৰ্গা পূজা সমিতিৰ তৰফৰ পৰা আমি সমূহ ভক্তবৃদক আমি সাদৰে আমন্ত্ৰণ জনাইছোঁ আৰু এই বাপুজী ভগৱানৰ পূজাৰ এটা ঐতিহ্য আছে এই পূজাৰ মাৰ আশীৰ্বাদ ল'লে সকলো মনোকামনা পূৰ্ণ হয় আৰু এই পূজাখনৰ আন এক বিশেষত্ব হ'ল কুমাৰী পূজা যিসকল ভক্তই এই কুমাৰী পূজাসকল কুমাৰীসকলৰ আশীৰ্বাদ গ্ৰহণ কৰে তেওঁলোকৰ মনোমাঞ্চা পূৰ্ণ হয় আৰু ইতিমধ্যে বহু ভক্ত তেনেধৰণে মনো আশা পূৰণ হৈছে গতিকে আমি আপোনালোকৰ মাধ্যমৰ জৰিয়তে এই পূজাখনিলৈ সকলো ভক্তবৃন্দক আমি সদৰে আমন্ত্ৰণ জনাইছোঁ আৰু আমাৰ সমূহ কাৰ্যসূচীত আপোনালোকৰ উপস্থিত থাকি এই পূজাখনি যাতে সাৰ্থকভাৱে যাতে আপোনালোকে যে সহায় সহযোগিতা আগবঢ়ায় তাৰ কামনা কৰিছোঁ আৰু লগতে পূজাৰ লগত সংগতি ৰাখি আমি এখনি আমি স্মৃতিগ্ৰন্থ আমি উন্মোচনৰ আমি ব্যৱস্থা কৰিছোঁ আমাৰ অষ্টমী নৱমী দিনাখন এইখন উন্মোচন কৰা হ'ব গতিকে আমি সকলো ভক্ত আমি উপস্থিতি কামনা কৰিছোঁ নিশ্চয়কৈ যিহেতু অহাকালি ষষ্ঠী আৰু বেদীত অধিষ্ঠিত হ'ব দেৱী দুৰ্গা আৰু সমগ্ৰ ৰাইজৰ লগতে শোণিতপুৰ জিলাৰ বৰচলা সমষ্টিৰ ঠেলামৰাৰ অতি পুৰণি দুৰ্গা পূজা সমিতি ঠেলামৰা বাপ বাপুজীৱন বাৰোৱাৰী দুৰ্গা পুঁজি সমিতিয়ে এইবেলি হীৰক জয়ন্তী উদযাপনৰ তেওঁলোকে প্ৰস্তুতি চলাইছে আৰু এয়া দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে পাঁচদিনীয়া যি দুৰ্গা পূজাৰ মেলা আৰু আধ্যাত্মিক যি কাৰ্যসূচী এই কাৰ্যসূচীও ৰূপায়ণ কৰিব একেদৰে বৰ্ণিল সাংস্কৃতিক কাৰ্যসূচীও ৰূপায়ণ কৰিব মুঠৰূপত ঠেলামৰা বাপজীৱন বাৰুৱাৰী দুৰ্গা পূজা সমিতিৰ যি হীৰক জয়ন্তী বৰ্ষ এইবেলি ব্যাপক উৎসাহ উদ্দীপনাৰে উদযাপন কৰিবলৈ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপদ নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ